নমস্কাৰ শিক্ষাৰ্থীসকল, আপোনালোক সকলোকে এই ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। মই জাহ্নৱী দেৱীৰ সহকাৰী অধ্যাপিকা ৰাজনীতি বিজ্ঞান বিষয় কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়। এই ভিডিঅ'টোত আমি সামাজিক চুক্তিতত্ত্বৰ বিষয়ে আলোচনা কৰিম। ৰাজনীতি বিজ্ঞানৰ শিক্ষাৰ্থী হিচাপে আমি সকলোৱে জানো যে ৰাজনীতি বিজ্ঞান বিষয়ৰ এক আলোচনাৰ এক উল্লেখযোগ্য বিষয় হৈছে ৰাষ্ট্ৰ। এই ৰাষ্ট্ৰৰ উৎপত্তি সম্পৰ্কে বিভিন্ন তত্ত্বই বিভিন্ন মতামত আগবঢ়াইছে। এই তত্ত্বসমূহৰ ভিতৰত এটা উল্লেখযোগ্য তত্ত্ব হৈছে সামাজিক চুক্তিতত্ত্ব। ইয়াৰে আগৰ ভিডিঅ'টোত আমি আলোচনা কৰিছোঁ যে সামাজিক চুক্তিতত্ত্বই এইটো বিশ্বাস কৰে যে ৰাষ্ট্ৰৰ সৃষ্টি হৈছে মানুহৰ মাজত সম্পাদিত হোৱা এক চুক্তিৰ ফলস্বৰূপে। ৰাষ্ট্ৰৰ উৎপত্তিৰ আগতে মানুহে প্ৰাকৃতিক অৱস্থাত বসবাস কৰিছিল আৰু এই প্ৰাকৃতিক অৱস্থাত কোনো ধৰণৰ অনুষ্ঠান বা কোনো ধৰণৰ কৰ্তৃপক্ষ নাছিল যিয়ে মানুহৰ আচাৰ ব্যৱহাৰ তথা তেওঁলোকৰ মাজত সম্পৰ্ক নিয়ন্ত্ৰণ অথবা পৰিচালনা কৰিছিল। এনেকুৱা ধৰণৰ অৱস্থাৰ পৰা মুক্তি পাবৰ বাবে মানুহে তেওঁলোকৰ মাজত চুক্তি সম্পাদন কৰি ৰাষ্ট্ৰৰ সৃষ্টি কৰিছিল। এই মানুহৰ মাজত সম্পাদিত হোৱা এনেকুৱা ধৰণৰ চুক্তি আছিল স্বইচ্ছাই সম্পাদন কৰা চুক্তি। গতিকে সামাজিক চুক্তিতত্ত্বই এইটো বিশ্বাস কৰে যে মানুহৰ মাজত সম্পাদিত হোৱা এক চুক্তিৰ জৰিয়তে ৰাষ্ট্ৰৰ সৃষ্টি হৈছে। আমি আগতেই কৈছোঁ যে সামাজিক চুক্তিতত্ত্বটো বিশেষকৈ তিনিজন চিন্তাবিদৰ সৈতে জড়িত। এই চিন্তাবিদ কেইগৰাকী হ'ল থমাছ হবছ, জন লক আৰু জা-জেক ৰুছো। ইয়াৰে আগৰ ভিডিঅ'টোত আমি থমাছ হবছৰ সামাজিক চুক্তিতত্ত্বৰ বিষয়ে আলোচনা কৰিছোঁ। শিক্ষাৰ্থীসকল, এতিয়া আমি জন লকৰ সামাজিক চুক্তিতত্ত্বৰ বিষয়ে আলোচনা কৰিম। জন লক এগৰাকী ইংৰাজ চিন্তাবিদ আছিল। তেওঁৰ বিখ্যাত গ্ৰন্থ টু ট্ৰিটাইজেছ অন চিভিল গভৰ্ণমেণ্টৰ জৰিয়তে সামাজিক চুক্তিতত্ত্বটো বিশ্লেষণ কৰিছে। জন লকেও এইটো মত পোষণ কৰে যে ৰাষ্ট্ৰৰ উৎপত্তিৰ আগতে মানুহে প্ৰাকৃতিক অৱস্থাত বসবাস কৰিছিল। কিন্তু জন লকৰ প্ৰাকৃতিক অৱস্থা সম্পৰ্কে যি মতামত আছে সেয়া থমাছ হবছৰ মতামততকৈ সম্পূৰ্ণৰূপে পৃথক। আমি আগতে উল্লেখ কৰা অনুসৰি থমাছ হবছে মানুহৰ প্ৰাকৃতিক অৱস্থাৰ বিষয়ে অতি নকাৰাত্মক ছবি দাঙি ধৰিছে। কিন্তু ইয়াৰ বিপৰীতে জন লকে এইটো মত পোষণ কৰিছে যে মানুহৰ প্ৰাকৃতিক অৱস্থাত সম্পূৰ্ণৰূপে শান্তিত জীৱন অতিবাহিত কৰিছিল। জন লকৰ মতে এই প্ৰাকৃতিক অৱস্থা আছিল প্ৰাক ৰাজনৈতিক। এই প্ৰাকৃতিক অৱস্থাত মানুহৰ মাজত কোনো ধৰণৰ যুদ্ধ বিগ্ৰহ হোৱা নাছিল। প্ৰাকৃতিক অৱস্থাত মানুহে শান্তিপূৰ্ণভাৱে এক শৃংখলাবদ্ধ জীৱন নিৰ্বাহ কৰিছিল। এই প্ৰাকৃতিক অৱস্থাত প্ৰাকৃতিক আইনৰ অৱস্থিতি আছিল। মানুহৰ মাজত সম্পূৰ্ণৰূপে অধিকাৰ তথা স্বাধীনতাৰ অৱস্থিতি আছিল। অৰ্থাৎ প্ৰাকৃতিক অৱস্থাত মানুহে সম্পূৰ্ণ আৰু যথেষ্ট পৰিমাণে বিভিন্ন ধৰণৰ অধিকাৰ তথা বিভিন্ন ধৰণৰ স্বাধীনতা উপভোগ কৰিব পাৰিছিল আৰু মানুহৰ মাজত পাৰস্পৰিক সহযোগিতা তথা পাৰস্পৰিক বুজাবুজি আছিল। গতিকে এইটো ক'ব পাৰি যে জন লোকে প্ৰাকৃতিক অৱস্থাৰ বিষয়ে এখন অতি সকাৰাত্মক অৰ্থাৎ পজিটিভ পিকচাৰ দাঙি ধৰিছে। কিন্তু জন লোকে এইটো কৈছে যে যদিও প্ৰাকৃতিক অৱস্থাত শান্তি বিৰাজ কৰিছিল তথাপিতো কিন্তু প্ৰাকৃতিক অৱস্থাৰ দুটামান ডিফেক্ট আছিল। সেইকেইটা হৈছে প্ৰাকৃতিক অৱস্থাত কোনো ধৰণৰ আদালত বা ন্যায়ালয় নাছিল। তাৰ ফলস্বৰূপে মানুহে এই প্ৰাকৃতিক আইনসমূহে নিজৰ স্বাৰ্থ পূৰণ কৰাৰ উদ্দেশ্যে নিজৰ মতে ব্যাখ্যা কৰিছিল। এনেকুৱা ধৰণৰ আইনৰ ব্যাখ্যাৰ ফলত প্ৰাকৃতিক অৱস্থাত নৈৰাজ্য অথবা এক অৰাজক পৰিস্থিতিৰ সৃষ্টি হৈছিল। এনেধৰণৰ নৈৰাজ্য বা অৰাজক পৰিস্থিতিৰ পৰা মুক্তি পাবৰ বাবে বা পৰিত্ৰাণ পাবৰ বাবে মানুহে তেওঁলোকৰ মাজত চুক্তি সম্পাদন কৰি ৰাষ্ট্ৰৰ সৃষ্টি কৰিছিল। জন লকৰ মতে মানুহে প্ৰাকৃতিক অৱস্থাত দুই ধৰণৰ চুক্তি সম্পাদন কৰিছিল। আহক আমি এতিয়া জানো এই দুই ধৰণৰ চুক্তি কি কি। জন লকৰ মতে প্ৰথম অৱস্থাত মানুহে তেওঁলোকৰ মাজতেই এক চুক্তি সম্পাদন কৰি তেওঁলোকৰ প্ৰাকৃতিক যিবোৰ স্বাধীনতা সেইবোৰ তেওঁলোকৰ মাজতেই সমৰ্পণ কৰিছিল। আৰু ইয়াৰে পিছৰ স্তৰৰ চুক্তিটো হৈছে মানুহে মানুহৰ মাজত আৰু এক সাৰ্বভৌম ক্ষমতা অথবা ৰজাৰ মাজত চুক্তি সম্পাদন কৰি এক চৰকাৰ গঠন কৰিছিল। অৰ্থাৎ প্ৰথম চুক্তিটো আছিল পৌৰ চুক্তি আৰু দ্বিতীয়টো চৰকাৰী চুক্তি। দ্য ফাৰ্ষ্ট ওৱান ৱাজ চিভিল কণ্ট্ৰেক্ট
এণ্ড দ্য ছেকেণ্ড ওৱান ৱাজ দ্য গভৰ্ণমেণ্ট কণ্ট্ৰেক্ট। প্ৰথম চুক্তিটোৰ জৰিয়তে মানুহে এখন নাগৰিক সমাজৰ সৃষ্টি কৰিছিল আৰু দ্বিতীয় চুক্তিটোৰ জৰিয়তে মানুহে এখন চৰকাৰৰ সৃষ্টি কৰিছিল। গতিকে এই দুই ধৰণৰ চুক্তিৰ জৰিয়তে মানুহে প্ৰাকৃতিক অৱস্থাৰ পৰা মুক্তি পাবৰ বাবে এখন ৰাষ্ট্ৰৰ সৃষ্টি কৰিছিল। যদি আমি জন লকৰ সামাজিক চুক্তি তত্ত্বটো বিশ্লেষণ কৰোঁ, তেতিয়াহ'লে আমি দেখিবলৈ পাম যে এই সামাজিক চুক্তি তত্ত্বটোৰ কিছুমান বৈশিষ্ট্য আছে। জন লকৰ মতে এই সাৰ্বভৌম ক্ষমতা সামাজিক চুক্তি তত্ত্বৰ এক অংশ আছিল আৰু এই সামাজিক চুক্তিৰ জৰিয়তে মানুহে তেওঁলোকৰ অধিকাৰসমূহ বা তেওঁলোকৰ জীৱনৰ অধিকাৰ, সম্পত্তিৰ অধিকাৰ আদি ৰক্ষণাবেক্ষণৰ দায়িত্ব এই সাৰ্বভৌম ক্ষমতাৰ কৰ্তৃত্বৰ অধিকাৰীক সমৰ্পণ কৰিছিল। গতিকে এই চুক্তিৰ জৰিয়তে সৃষ্টি হোৱা সাৰ্বভৌম কৰ্তৃত্বটো জনসাধাৰণৰ ওচৰত দায়বদ্ধ আছিল। যদিহে এই সাৰ্বভৌম কৰ্তৃপক্ষই ব্যক্তিৰ জীৱন তথা সম্পত্তিৰ ৰক্ষণাবেক্ষণ দিব নোৱাৰে, তেন্তে জনসাধাৰণৰ এইটো অধিকাৰ আছিল যে তেওঁলোকে এই সাৰ্বভৌম কৰ্তৃত্বক বা এই কৰ্তৃপক্ষক ক্ষমতাৰ পৰা অপসাৰিত কৰিব পাৰে। গতিকে ইয়াৰ পৰা এইটো বুজা যায় যে জন লকৰ মতে সাৰ্বভৌম কৰ্তৃপক্ষ কেতিয়াও সৰ্বোচ্চ বা অসীম নাছিল। ইয়াৰ বিপৰীতে থমাছ হবছে এইটো মত পোষণ কৰিছিল যে সামাজিক চুক্তিৰ জৰিয়তে সৃষ্টি হোৱা সাৰ্বভৌম কৰ্তৃপক্ষ সদায় অসীম আৰু অবিভাজ্য আছিল। আনহাতে ইয়াৰ বিপৰীতে জন লকে এইটো মত পোষণ কৰিছে যে এখন ৰাষ্ট্ৰত সাৰ্বভৌম কৰ্তৃপক্ষ সদায় জনসাধাৰণৰ ওচৰত দায়বদ্ধ আৰু যদিহে এই কৰ্তৃপক্ষই নিজৰ দায়িত্ব বা নিজৰ কৰ্তব্য সুচাৰুৰূপে পালন কৰিব নোৱাৰে, তেন্তে জনসাধাৰণৰ এইটো অধিকাৰ থাকিব যে এই কৰ্তৃপক্ষক ক্ষমতাৰ পৰা অপসাৰণ কৰিব পাৰিব। জন লকৰ এই সামাজিক চুক্তি তত্ত্বটো বিভিন্ন সমালোচকে সমালোচনা কৰিছে। এনে কিছুমান সমালোচনা হ'ল, সমালোচকসকলৰ মতে এই সামাজিক চুক্তি তত্ত্বটোৰ কোনো ধৰণৰ ঐতিহাসিক ভিত্তি নাই। তেওঁলোকৰ মতে ইতিহাসত এনে কোনো তথ্য বা এনে কোনো প্ৰমাণ নাই যিয়ে এইটো প্ৰমাণিত কৰে যে মানুহৰ মাজত সম্পাদিত হোৱা এক চুক্তিৰ ফলস্বৰূপেহে ৰাষ্ট্ৰৰ সৃষ্টি হৈছে। দ্বিতীয়তে ক্ৰমবিকাশমূলক তত্ত্বৰ সমৰ্থকসকলেও এই সামাজিক চুক্তি তত্ত্বটো সমালোচনা কৰি কৈছে যে ৰাষ্ট্ৰ কেতিয়াও কৃত্ৰিম অনুষ্ঠান নহয়, সময় বা সমাজৰ ক্ৰমবিকাশৰ ফলস্বৰূপে ৰাষ্ট্ৰৰ সৃষ্টি হৈছে। সমালোচকসকলে জন লকে আগবঢ়োৱা প্ৰাকৃতিক অৱস্থাৰ ব্যাখ্যাটো সমালোচনা কৰিছে। জন লকে কৈছে যে প্ৰাকৃতিক অৱস্থাত মানুহৰ সকলোবোৰ গুণেই আছিল সকাৰাত্মক, অৰ্থাৎ মানুহৰ মাজত শান্তি আছিল, মানুহৰ মাজত মিলা প্ৰীতি আছিল, মানুহে অতি সুখ শান্তিৰে প্ৰাকৃতিক অৱস্থাত বসবাস কৰিছিল। কিন্তু সমালোচকসকলে এইটো মত পোষণ কৰে যে প্ৰাকৃতিক অৱস্থাত মানুহৰ সকাৰাত্মক গুণৰ লগতে নকাৰাত্মক গুণৰো অৱস্থিতি আছিল আৰু জন লকে ব্যক্তিৰ জীৱনৰ এই নকাৰাত্মক গুণসমূহ একেবাৰে অৱজ্ঞা কৰিছে। আকৌ জন লকে এইটো ব্যাখ্যা আগবঢ়াইছে যে প্ৰাকৃতিক অৱস্থাত মানুহে সম অধিকাৰ আৰু সম পৰিমাণৰ স্বাধীনতা উপভোগ কৰিছিল, অৰ্থাৎ প্ৰাকৃতিক অৱস্থাত মানুহৰ মাজত সমতা বিৰাজ কৰিছিল। কিন্তু সমালোচকসকলে এইটো কৈছে যে কোনো এখন অৱস্থাতে বা কোনো এক সমাজতে একেবাৰে সমতা কেতিয়াও বিৰাজ কৰা নাছিল। সমতাৰ লগতে অসমতাও প্ৰাকৃতিক অৱস্থাৰ এক উল্লেখযোগ্য বৈশিষ্ট্য আছিল বুলি সমালোচকসকলে মত পোষণ কৰিছে। যদিও জন লকৰ এই সামাজিক চুক্তি তত্ত্বটো বিভিন্ন ধৰণে সমালোচিত হয়, তথাপিতো এই তত্ত্বৰ অৱদান, বিশেষকৈ ৰাষ্ট্ৰৰ উৎপত্তিৰ ক্ষেত্ৰত এই তত্ত্বৰ অৱদান কোনেও নুই কৰিব নোৱাৰে। এই তত্ত্বৰ জৰিয়তে ৰাষ্ট্ৰ কেনেকৈ মানুহৰ মাজত সম্পাদিত হোৱা চুক্তিৰ ফলস্বৰূপে সৃষ্টি হৈছে সেয়া এই তত্ত্বৰ সমৰ্থকসকলে প্ৰকাশ কৰিছে আৰু এই তত্ত্বই এইটো দৃঢ়ভাৱে মত পোষণ কৰিছে যে ৰাষ্ট্ৰ এখন কেতিয়াও ওপৰৰ পৰা জাপি দিয়া অনুষ্ঠান নহয়। এই ৰাষ্ট্ৰ হৈছে মানুহৰ মাজত নিজৰ মাজত এক চেতনাৰ জৰিয়তে এক নিজৰ মাজত সম্পাদিত হোৱা চুক্তিৰ জৰিয়তেহে ৰাষ্ট্ৰৰ সৃষ্টি হৈছে আৰু ব্যক্তি বা মানুহ হৈছে এই ৰাষ্ট্ৰৰ এক অবিচ্ছেদ্য অংগ। গতিকে আমি সকলোৱে এই সামাজিক চুক্তি তত্ত্বৰ অৱদান মানি ল'ব লাগিব আৰু এই যদিও এই চুক্তি তত্ত্বৰ কিছুমান সমালোচনা আছে, তথাপিতো এই চুক্তি তত্ত্বৰ এই সামাজিক চুক্তি তত্ত্বৰ অৱদানো পণ্ডিতসকলে মানি লৈছে। ধন্যবাদ।